নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেল কালাম জেগেনিছ অফ লাৰ্ণিং চেনেলটোলৈ বন্ধুসকল আপোনালোকে যিহেতু গুৱাহাটী ইউনিভাৰ্চিটি আৰু বড়োলেণ্ড ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেন্স দুহেজাৰ একৈছ চনৰ বাবে যোনসকলে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ বাবে টপিক আজি লৈ আহিছোঁ আপোনালোকৰ বাবে বহুতো গুৰুত্বপূৰ্ণ হ'ব ৰেচিঅ' আৰু প্ৰপনৰ আপোনালোকৰ মষ্ট ইম্পৰ্টেণ্ট টপিক আছে হয় আপোনালোকৰ বাবে আৰু ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ আমি ডিছকাছ কৰিম এই ধৰণৰ কুৱেশ্যন আপোনালোকৰ পেপাৰত এটা নহয় এটা আপোনালোকে দেখি পাব বুলি মই আশা কৰিছোঁ ত' সময় নষ্ট অনু কৰি চেচনটোৱে আৰম্ভ কৰিছোঁ মন্ত্ৰী চাব ফাৰ্ষ্ট কুৱেশ্যন বন্ধুসকল ফাৰ্ষ্ট কুৱেশ্যনটো দিয়া আছে ৰেচিঅ'ৰ ওপৰত দি ৰেচিঅ' অফ টু নাম্বাৰছ ইজ থ্ৰী ইজ টু ফ'ৰ এণ্ড দে আৰম ফাইভ ছিক্সটি দি গ্ৰেটাৰ অফ দি টু ইজ এটা আপোনালোকৰ ৰেচিঅ' দিয়া আছে থ্ৰী ইজ টু ফ'ৰ আৰু তাৰ ছামটো দিয়া আছে ফাইভ ছিক্সটি আৰু গেটাৰ নাম্বাৰটো সুধিছে কোনটো হ'ব আপোনালোকে ইয়াতে প্ৰচেছটো আপোনালোকৰ কি ধৰণে হ'ব আপোনালোকক শ্বৰ্ট ট্ৰিকট শিকাই দিম একেবাৰে আপোনালোকে নিশ্চয় এইধৰণে কৰিলে আপোনালোকৰ এন্সাৰসমূহ তৎক্ষণাত পাব পাৰি অথবা আপোনালোকৰ কম সময়তে এন্সাৰসমূহ পাব পাৰি আপোনালোকে যিহেতু দীঘলকৈ অংকটো ৰিয়েকশ্যন অথবা সমীকৰণ ব নবনোৱাকৈ আপোনালোকে কৰিব পাৰিব এইধৰণে কৰিব নিশ্চয়কৈ বন্ধুসকল প্ৰথমে এইধৰণে পাতি ল'ব আপোনালোকৰ ৰেচিঅ'টো দিয়া আছে থ্ৰী ইজ টু ফ'ৰ সেইটো দিয়া আছে আপোনালোকৰ আৰু ট'টেল নাম্বাৰটো কিমান দিয়া আছে আপোনালোকৰ ফাইভ ছিক্সটি নিশ্চয়কৈ বন্ধ গ'ল ফাইভ ফাইভ ছিক্সটি দিয়া আছে আপোনালোকে ৰেচিঅ'টো এটা ডাইৰেক্ট প্লাছ কৰি দিব এই ধৰণে যদি আহে এতিয়া হাত হাতেৰে আপোনালোকৰ ফাইভ ছিক্সটি কি ধৰণে পাব কি ইনটো কৰিলে ফাইভ কিমান পাব অঁ ছেভেন ইজ টু এইট্টি যদি আপোনালোকে পূৰণ কৰি দিয়ে তেন্তে আপোনালোকৰ তলৰ ফাইভ ছিক্সটি টু ফাইভ হ'ব ঠিক তেনেদৰে আপোনালোকে গ্ৰেটাৰটো সুধিছে গ্ৰেটাৰটো কিমান গ্ৰেটাৰটো ইয়াতে ফ'ৰটো যদি ইয়াতে ফ'ৰৰ লগত যদি কিমান এইট্টি যদি আমি পূৰণ কৰি দিওঁ তেন্তে আমি গ্ৰেটাৰ মানটো পাই যাম চাৰি আঠ গুণ বত্ৰিছ তিনিশ আপোনালোকৰ বিছ হৈ যাব ৰাইট এন্সৰ অপচন নম্বৰ কোনটো অপশ্যন নম্বৰ বিট নিশ্চয়কৈ বন্ধুসকল বুজি পাইছে গ্ৰেটাৰটো সুধিছে যিহেতু যদি আপোনালোকৰ স্মলেষ্টটো সোধা হ'লে তেন্তে কিমান কৰিব লাগে ইয়াতে থ্ৰীৰ লগত এইট্টি যদি ইনটো কৰি দিয়ে কিমান হ'ব তিনিআ গুণ এতিয়া তিনি আঠ গুণ চৌব্বিছ দুশ চল্লিছ হৈ হৈ গ'ল যেন নিশ্চয়কৈ বন্ধুসকল বুজি পালে কেনেকৈ পালোঁ এই ধৰণৰ কুৱেশ্যনসমূহ আহিলে এই ধৰণে কৰিব আপোনালোকৰ সমীকৰণ নকৰাকৈ এনচাৰসমূহ পাব নেক্সট কুৱেশ্যনটো চাব বহুতো ইম্পৰ্টেণ্ট বন্ধুসকল কুৱেশ্যন নাম্বাৰ টুটো চাব এই ধৰণৰ কুৱেশ্যন যদি আপোনালোকে বেপাৰত দেখা নাপায় নহয় মোক কমেণ্ট চেকশ্যনত জনাব এক্সাম দি আহিব আৰু কমেণ্ট চেকশ্যনত জনাব ইফ টেন পাৰ্চেণ্ট অফ এক্স ইজ দি ছেম এজ টুৱেণ্টি পাৰ্চেণ্ট অফ ৱাই দেন এক্স ইজ টু ৱাই ইজ ইকুৱেল টু ইয়াতে আপোনালোকৰ দহ শতাংশ এক্স যদি সমান হয় কিমান বিশ শতাংশ ৱাইৰ সমান তেন্তে এক্স আৰু ৱাইৰ ৰেচিঅ' কিমান সুধিছে ইয়াতে আপোনালোকৰ ৰেচিঅ'ৰ কুৱেশ্যন হয় নিশ্চয়কৈ বন্ধুসকল আপোনালোকে ট'টেল নাম্বাৰটো সৰ্বমুঠ আপোনালোকে যেতিয়া অংক এটা কৰে তেন্তে ট'টেল আপোনালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি ধৰি লয় হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি ইয়াতে আপোনালোকে ধৰি ল'ব নিশ্চয়কৈ বন্ধু হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি ধৰি ল'ব আৰু অংকটো আপোনালোকৰ এইধৰণে কৰিব যে আপোনালোকৰ টেন পাৰ্চেণ্ট অফ এক্স দিয়া আছে আপোনালোকৰ টেন পাৰ্চেণ্ট অফ এক্স এইধৰণে পাতি ল'ব আৰু ট'টেল মাৰ্ক ট'টেল সৰ্বমুঠ নাম্বাৰটো তলত পাতি দিব আৰু ইজ ইকুৱেল কিমান কৈছে কিমান সমান কৈছে দহ এক্সৰ সমান যদি দহ এক্সৰ সমান কিমান কৈছে বিছ পাৰ্চেণ্ট অফ ৱাই ইয়াতে আপোনালোকে আৰু ট'টেল মাৰ্কটো ইয়াতে দি দিব আপোনালোকে চাব কেনেকৈ পাইছে ইয়াতে আপোনালোকৰ হাণ্ড্ৰেড হাণ্ড্ৰেড কেনচেল আৰু আপোনালোকৰ এক্স আৰু ৱাইটো এক্স টু এক্স আৰু ৱাইৰ ৰেচিঅ'টো কিমান ওলাব ইয়াতে এক্সৰ মানটো আপোনালোকৰ কিমান পাব টুৱেণ্টি আৰু টেন অথবা কিমান পাব জিৰ' জিৰ' কেনচেল আৰু টু ইজ টু ওৱান হৈ যাব আপোনালোকৰ এন্সৰ টু ইজ টু ওৱান কোনটো হ'ব অপশ্যন নম্বৰ বি নিশ্চয়কৈ বন্ধুসকল বুজি পালে কেনেধৰণে পাইছোঁ যদি আপোনালোকৰ ভাল লাগিছে তেন্তে লাইক কৰিব আৰু চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰিব যাতে আগন্তক দিনত এই ধৰণৰ কুৱেশ্যনসমূহ পাই থাকে যেতিয়ালৈকে আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চি আৰু বড়োলেণ্ড ইউনিভাৰ্চিটি এণ্ট্ৰেন্স অনুষ্ঠিত নহয় তেতিয়ালৈকে মই আপোনালোকৰ মাজলৈ এই ধৰণৰ কুৱেশ্যনসমূহ প্ৰভাইড কৰি থাকিম নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নাম্বাৰ থ্ৰীটো চাব দি ৰেচিঅ' অফ টু নাম্বাৰ চিক্স ফাইভ ইজ টু ছিক্স এণ্ড দেৰ চাম ফ'ৰ এইট্টি ফ'ৰ দি গ্ৰেটাৰ অফ দি টু ইজ এটা আপোনালোকৰ গ্ৰেটাৰ নাম্বাৰ দিয়া আছে অঁ গ্ৰেটাৰ নাম্বাৰটো সুধিছে আৰু ৰেচিঅ'টো দি আছে ফাইভ ইছ টু ছিক্স আৰু ছামটো দি আছে ফ'ৰ এইট্টি ফ'ৰ নিশ্চয়কৈ বন্ধুসকল প্ৰথম কুৱেশ্যনটো যেনেধৰণে কৈছে সেইটো আপোনালোকে ভিডিঅ' প'ষ্ট কৰি প্ৰথম ছিষ্টেমটোত প্ৰথমৰ কুৱেশ্যনটো যেনেকৈ কৈছিলোঁ সেইধৰণে শ্বৰ্ট টিকট আপোনালোকে কৰিবলৈ চেষ্টা কৰক ভিডিঅ'টো প'ষ্ট কৰি কৰিব আৰু এনচাৰটো কমেণ্ট চেকশ্যনত জনাব মই কৰি দিম বাৰু হ'লেও আপোনালোকে ভিডিঅ'টো প'ষ্ট কৰি কমেণ্ট চেকশ্যনত জনাবলৈ প্ৰথমে নাপাহৰিব ইয়াতে চাব কি কৰিছে মই আপোনালোকক কৈছোঁ কি প্ৰথমে আপোনালোকৰ ৰেচিঅ'টো পাতি ল'ব ফাইভ টু ছিক্স অথবা ইয়াক ট'টেল কৰি দিব কিমান পাব এঘাৰ পাব আৰু এঘাৰ পাব আৰু ইয়াত আপোনালোকে কি কৈছে ছামটো দি আছে ফ'ৰ এইট্টি ফ'ৰ ইয়াতে আপোনালোকে কি এঘাৰক যদি ফ'ৰ এইট্টি ফ'ৰ পাবলৈ কি ফ'ৰ এইট্টি ফ'ৰ এঘাৰৰে কি পূৰণ কৰিব লাগিব এঘাৰৰে আপোনালোকে কি পূৰণ কৰিব ফ'ৰ্টি ফ'ৰ পূৰণ কৰিলে ফ'ৰ এইট্টি ফ'ৰ পাব আপোনালোকে ছামবোৰ কৰিব নিজেই এঘাৰৰ লগত ফ'ৰ্টি ফ'ৰ পূৰণ কৰিলে আপোনালোকে ফ'ৰ এইট্টি ফ'ৰ পাব ইয়াতে আপোনালোকে গেটাৰটো সুধিছে যদি গ্ৰেটাৰটো এইটো হয় ছয়টো নিশ্চয় যেনে ছয়ৰ লগত আমি কি ফৰ্টি ফ'ৰ যদি পূৰণ কৰি দিওঁ তেন্তে কিমান পাম ফৰ্টি ফ'ৰ যদি পূৰণ কৰি দিওঁ তেন্তে দুশ কিমান পাম চৌষষ্ঠি পাই যাম নিশ্চয়কৈ বন্ধু গ'ল চামসমূহ আপোনালোকে পূৰণকেইটা কৰি ল'ব আৰু যদি স্মলেষ্টটো সোধা হ'লে স্মলেছৰ লগত আমি ফ'ৰ্টি ফ'ৰ পূৰণ কৰিলোঁহেতেন চাৰি পাঁচগুণ বিছৰ শূন্য ইফালে চাৰি পাঁচগুণ বিছ ইফালে দুই দুশ বাইছ পাই গ'লোহেঁতেন আপোনালোকক সুধিছে কি গ্ৰেটাৰটো দুশ চৌষষ্ঠি পাই যাম নিশ্চয়কৈ বন্ধুসকল বুজি পালে এই ধৰণৰ কুৱেশ্যনসমূহ আহিলে এইধৰণে কৰিব নিশ্চয়কৈ নেক্সট কুৱেশ্যনটো চাব কুৱেশ্যন নম্বৰ ফ'ৰটো চাব বহুতো ইণ্টাৰেষ্টিং কুৱেশ্যন হয় আপোনালোকৰ এই ধৰণৰ কুৱেশ্যনসমূহ দেখা পোৱা যায় পেপাৰত বন্ধুসকল আপোনালোকে এই ধৰণৰ কুৱেশ্যনসমূহ আহিলে বহুতৰে ভুল হয় অথবা ৰেচিঅ' ওলোৱাত অলপ প্ৰব্লেম হয় কিন্তু আপোনালোকক এটা শ্বৰ্ট টিক দেখুৱাই দিম আপোনালোকে এইটো শ্বৰ্ট টিকৰ অনুসৰি যদি আপোনালোকে যিকোনো কুৱেশ্যন কৰে এনেকৈ যদি এ বি চি মান উলিয়াবলৈ কয় ৰেচিঅ'ৰ মান উলিয়াবলৈ কয় তেন্তে আপোনালোকে সকলো ধৰণৰ কুৱেশ্যনসমূহৰ এই ধৰণে কৰিলে শ্বৰ্ট ট্ৰিকত সকলো ফলাফল বা ছ'লভ কৰিব পাৰিব বুলি মোৰ আশা থাকিব অথবা আপোনালোকে কৰিব পাৰিব বুলি মোৰ আশা থাকিল নিশ্চয়কৈ বন্ধুসকল কেনেধৰণে কৰিব শ্বৰ্ট ট্ৰিকটো আপোনালোকক শিকাই দিছোঁ কি আপোনালোকে মানসমূহ গোটেইখিনি পাতি ল'ব ইয়াতে এ বিৰ মানটো কিমান ডাইৰেক্ট মানকেইটা পাতিছোৱে এ বি এ এইচ টু বি টো নাপাতো ডাইৰেক্ট মানকেইটা পাতিছোঁ টু ইজ টু থ্ৰী ডাইৰেক্ট মানকেইটা পাতিছোঁ আৰু বি চিমান ফ'ৰ ফাইভ ফ'ৰ ইজ টু ফাইভ ইয়াতে আপোনালোকে ৰেচিঅ'সমূহ দি দিব পাৰে আপোনালোকে এই ধৰণৰ কৰিলে কি হ'ব আপোনালোকৰ ডাইৰেক্ট কৰিব লাগিব কি আপোনালোকে এটাই কৰিব উল্টা এনটো টানি দিব উল্টা এনটো আপোনালোকৰ চিধা এনটো এনেকুৱা হয় আৰু উল্টা এনটো কেনেকৈ হ'ব আপোনালোকৰ উল্টা এনটো এই ধৰণে হ'ব এইধৰণে আপোনালোকে টানি দিলে অথবা সংখ্যাকেইটাত এইটোতো চাওক এইফালে দুই পাঁচ চাৰিলে চাৰিৰ পৰা তিনিলে তিনিৰ পৰা পাঁচলে টানি দিলে ওল্টা এনটো আমি এইটো এইটো চিম্বল আপোনালোকে মনত ৰাখিব ৰেচিঅ'ত যদি আপোনালোকৰ এ বি চি মান উলিয়াব কয় এই উল্টা এনটো মাৰি দিব সংখ্যাকেইটাত তেতিয়া আপোনালোকৰ ছ'লভ হৈ যায় আপোনালোকে ইয়াতে চাব কি দুই চাৰি গুণ আঠ ইয়াতে আপোনালোকে চাব আঠ ইছ টু চাৰি তিনি গুণ বাৰ ইছ টু পাঁচ তিনি গুণ পোন্ধৰ ইয়াতে আপোনালোকৰ কি চি আৰু এমানটো হৈছে চি আৰু এ মানটো আপোনালোকে নিশ্চয় বুজি পাইছে চিটো আপোনালোকৰ পোন্ধৰ হ'ব এটো আপোনালোকৰ এইটো আঠ হ'ব পোন্ধৰ ইচটো এইত কোনটো আছে অপশ্যন নাম্বাৰ চি বন্ধুসকল কেনেকুৱা সু সহজ দেখুৱাই দিলোঁ আপোনালোকে ইয়াতকৈ আৰু কৰিবলৈ একো ক কথাই নাই আপোনালোকে ডাইৰেক্ট উল্টা এনটো মাৰি দিব আপোনালোকৰ এন্সাৰ ওলাই যাব নিশ্চয়কৈ বন্ধুসকল বুজি পালে যদি ভাল পাইছে তেন্তে লাইক কৰি যাব আৰু চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰিব নাপাৰিব যাতে আপোনালোকক কথাটো কৈ দিছোঁ যে আগন্তুক অথবা আপোনালোকৰ যেতিয়ালৈকে অনুষ্ঠিত নহয় একজাম আপোনালোকৰ কেই তাৰিখে আছে বাইছ তাৰিখে আছে গুৱাহাটী আৰু আপোনালোকৰ বড়োলেণ্ড ইউনিভাৰ্চিটি চৈধ্য তাৰিখে আছে নৱেম্বৰৰ বেছিদিন নাই বড়োলেণ্ড ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটিসকলে কেইদিনমান পাইছে ভালকৈ পঢ়ক আৰু এক্সাম ক্ৰেক কৰক আৰু বি এডত আপোনালোকে এডমিশ্যন ল'ব ভালদৰে প্ৰিপেৰেশ্যন কৰক ত' নেক্সট কুৱেশ্যন বন্ধুসকল লাষ্ট কুৱেশ্যন হয় এই চেচনটি বন্ধুসকল কুৱেশ্যন নম্বৰ ফাইভটো দিয়া আছে কি ইন এ ক্লাছ দেৰ আৰ ফাইভ ছেভেণ্টি বইজ এণ্ড এইট থ্ৰী এইট্টি গাৰ্লছ ষ্টুডেণ্টছ কি এটা ক্লাছ ৰুমত কি পাঁচশ সত্তৰটা ল'ৰা কৈছে আৰু তিনিশ আশীজনীৰ ছোৱালী বুলি কৈছে ফাইন দি ৰেচিঅ' অফ মেল এণ্ড ফিমেল ইয়াতে আপোনালোকে কি কৈছে মেল আৰু ল'ৰাৰ ছোৱালী অথবা পুৰুষ আৰু মহিলাৰ ৰেচিঅ'টো উলিয়াব লৈছে ইয়াতে আপোনালোকে চাব পুৰুষটো আমি এক্স ৰে কৰিছোঁ আৰু মহিলাক অথবা গাৰ্লছক আমি ৱাইৰে চিম্বল দিছোঁ নিশ্চয়কৈ বন্ধুকল এইধৰণে কৰিলে আপোনালোকে চাব ইয়াতে আপোনালোকে ডাইৰেক্ট ৰেচিঅ'টো পাতি দিব এক্স বাই ৱাই ই যুগুৱেল কিমান এক্সৰ মানটো কিমান দি আছে ইয়াতে ফাইভ ছেভেণ্টি নিশ্চয়কৈ মানে নহ'ল ল'ৰাৰ ইয়াতে দি আছে ফাইভ ছেভেণ্টি আৰু ছোৱালী তিনিশ আশী ইয়াতে ডাইৰেক্ট তিনিশ আশীটো পাতি দিব আৰু আপোনালোকে ইয়াতে কি কৰিবলৈ কৰিবলগীয়া একো নাই আপোনালোকৰ উত্তৰ ওলালে ইয়াতে জিৰ' জিৰ' কেঞ্চেল দিব আৰু ইয়াতে আপোনালোকৰ তিনিৰে অঁ ঊনৈছেৰে আপোনালোকৰ ফিফটি চেভেনক তিনিবাৰ যাব নিশ্চয়কৈ মানুহ ক'ল আৰু ঊনৈছেৰে আঠত্ৰিছক দুবাৰ যাব অথবা আপোনালোকৰ এন্সাৰটো কি হ'ব এক্স ৱাইৰ অনুপাতটো আপোনালোকৰ কি হ'ব থ্ৰী ইজ টু এক্স ৱাইৰ অনুপাতটো আপোনালোকৰ থ্ৰী ইজ টু টু হৈ যাব নিশ্চয়কৈ বন্ধুসকল বুজি পালে যদি বুজা নাই আপোনালোকক আকৌ এবাৰ কৈ দিছোঁ আকৌ এবাৰ কৈ দিছোঁ আপোনালোকৰ প্ৰব্লেম হৈছে যদি ডাইৰেক্ট আপোনালোকে কি কৰিব এক্স ৱাই অথবা আমি ল'ৰাক এক্স ৰে কৰিছোঁ আৰু ছোৱালীক ডাইৰেক্ট পাতিছোঁ ৱাইৰে অনুপাতটো উলিয়াম কি এক্সৰ মানটো কিমান অথবা বয়সৰ মানটো ফাইভ ছেভেণ্টি আৰু ছোৱালীৰ থ্ৰী এইট্টি এতিয়া আপোনাৰ জিৰ' জিৰ' কেঞ্চেল ঊনৈছেৰে তিনিবাৰ যাব ফিফটি চেভেনক আৰু আঠত্ৰিছক ঊনৈছেৰে দুবাৰ যাব অথবা এক্স এক্স ৰেচিঅ' ৱাই মান হ'ব আপোনালোকৰ থ্ৰী ইজ টু টু নিশ্চয়কৈ বন্ধুসকল বুজি পালে অপশ্যন কোনটো আছে অপশ্যন নাম্বাৰ বি নিশ্চয়কৈ বন্ধু হ'ল ইমান সহজত আপোনালোকক শিকাই দিয়া আৰু ইয়াতকৈ সহজত শিকাবলৈ আৰু বেলেগে আপোনালোকক কৰিব পাৰে কিন্তু মই ইয়াতকৈ সহজত শিকাবলৈ ইমানেই পাৰিছোঁ যদিহে ভাল লাগিছে তেন্তে লাইক কৰিব চেনেলে ছাবস্ক্ৰাইব কৰিব তো আজিলৈ ইমানেই থেংকছ ফৰ ৱাটিং প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল প্ৰেছ দি বেল আইকন ফৰ ম'ৰ ইনফৰ্মেশ্যন থেংক ইউ ছ' মাছ